আজি বহুত দিনৰ মূৰত মাংস অনা হ'ল যদিও মোক একেবাৰে বনাব মন নগ'ল, কিন্তু বনাবতো লাগিবই যিহেতু আনি দিছে যেতিয়া। আৰু ভাবিলোঁ যে লাও আৰু মাংস একেলগে বনাই দিওঁ। বহুতে কয় লাও মাংসৰ লগত নাখায়, মাছৰ লগতহে খাই বোলে, কিন্তু মই মাংসৰ লগতে বেছি ভাল পাওঁ দেই। আৰু মই যেনেদৰে বনাইছোঁ তেনেদৰে আপোনালোকে যদি খোৱা নাই এবাৰ খাই চাবচোন, বনাই পেলাই খুবেই টেষ্টি হয়। কিন্তু এতিয়া আপোনালোকে ভাবিব মাংস হয় টেষ্টিটো হ'বই নহয় কিন্তু দেই, বনোৱাৰ ওপৰতহে কথা। আধা হৈ গ'ল, হোৱাৰ পাছত মই বিলাহী কাটি পেলাই একেবাৰে পানী ঢালি পেলাই দি দিছোঁ। তাৰপাছত মোৰ মাংস এতিয়া প্ৰায় ৰেডি।